নমস্কার মই পলিনা টাইমেটৰ সমূহ দৰ্শকক পুনৰবাৰ স্বাগতম জনাইছো আপুনি দশম শ্ৰেণী বা দ্বাদশ শ্ৰেণী উত্তীৰ্ণ হৈ ঘৰতে বহি আছে নেকি যদি ঘৰতে বহি আছে আপুনি কিন্তু এইকেইটা দিনৰ ভিতৰতে অৰ্থাৎ 17 ফেব্ৰুৱাৰীৰ ভিতৰতে আপুনি আবেদন কৰক ৰেলৱে বিভাগৰ চাকৰিৰ বাবে ৰেলৱে বিভাগত এতিয়া যথেষ্ট সংখ্যক পদ খালী হৈছে এই পদসমূহ পূৰণ কৰিবলৈ ইতিমধ্যে আগবাঢ়িছে কেন্দ্ৰ চৰকাৰ আৰু আপুনি যদি ৰেল বিভাগত চাকৰি কৰাৰ মন আছে তেনেহলে আজিৰ দিনটোৰ পৰা আপুনি আবেদন কৰক কি কি নথি লাগিব আৰু কিদৰে কৰিব আবেদন আমি লৈ আহিছো সবিশেষ দশম শ্ৰেণী উত্তীৰ্ণৰ বাবে ৰেলৱেত হাজাৰৰ অধিক ওলাইছে চাকৰি হাজাৰৰ অধিক ৰেল বিভাগত এতিয়া পদ খালী হৈছে যিবোৰ পদ পূৰণ কৰিবলৈ আগবাঢ়িছে কেন্দ্ৰীয় চৰকাৰ 10 ফেব্ৰুৱাৰীৰ পূৰ্বে কৰক আবেদন হাতত মাত্ৰ কেইটামান দিন আছে মন কৰিব 10 ফেব্ৰুৱাৰীৰ ভিতৰতে কৰিব আবেদন উত্তৰ পশ্চিম ৰেলৱেত ওলাইছে হাজাৰৰো অধিক চাকৰি উত্তৰ পশ্চিম ৰেলৱেত হাজাৰৰো অধিক চাকৰি ওলাইছে আবেদনৰ অন্তিম তাৰিখ 10 ফেব্ৰুৱাৰী ইতিমধ্যে নিৰ্ধাৰণ কৰা হৈছে এই অন্তিমটো দিন rrcnr.org ৱেবছাইটলৈ গৈ জমা কৰক আবেদনৰ প্ৰপত্ৰ জি ৰেলৱে বিভাগৰ জি অফিচিয়েল ৱেবছাইট হে অফিচিয়েল ৱেবছাইটটো খোলক আৰু আপোনাৰ প্ৰয়োজনীয় নথিপত্ৰ দিয়ক আবেদনৰ বাবে আপুনি 100 টকা কিন্তু মাচুলো দিব লাগিব এছচি এছটি আৰু মহিলা আবেদনকাৰীয়ে দিব নালাগে আবেদনৰ বাবে মাচুল মহিলাসকলৰ বাবে বিশেষকৈ এই সুবিধা দিয়া হৈছে চাকৰিৰ আবেদনৰ সময়ত বয়স হ'ব লাগিব 24 বছৰ আপুনি যদি 24 বছৰ বয়স হৈছে আপোনাৰ তেনেহ'লে আপুনি আজিয়ে আবেদন কৰক মুঠ 1624টা পদৰ বাবে ওলাইছে চাকৰি ইতিমধ্যে হাজাৰৰ অধিক চাকৰি ওলাইছে কেন্দ্ৰীয় চৰকাৰে এই পদসমূহ পূৰণ কৰিবলৈ আগবাঢ়িছে কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব কি কি নথি লাগিব আপোনাক প্ৰয়োজন হ'ব ইমেইল প্ৰত্যেকৰে হাতত এতিয়া স্মাৰ্টফোন আছে আৰু স্মাৰ্টফোন ব্যৱহাৰকাৰীৰ এটা ইমেইল আছে প্ৰয়োজন হ'ব মোবাইল নম্বৰ আপোনাৰ হাতত থকা সক্ৰিয় মোবাইল নম্বৰটো আপোনাৰ প্ৰয়োজন হ'ব প্ৰয়োজন হ'ব পাছপোৰ্ট চাইজ ফটো সহ স্বাক্ষৰ আপোনাৰ পাছপোৰ্ট চাইজৰ যি ফটো সেই ফটোত লাগিব স্বাক্ষৰ দশম শ্ৰেণী আৰু দ্বাদশ শ্ৰেণী উত্তীৰ্ণৰ প্ৰমাণ পত্ৰ লাগিব যিখন আমাৰ মেট্ৰিকৰ চাৰ্টিফিকেট অথবা হায়াৰ ছেকেণ্ডেৰী যিখন চাৰ্টিফিকেট সেই চাৰ্টিফিকেটখন লাগিব তাৰপাছত এই চাকৰিৰ আবেদনৰ বাবে আপুনি ক্লিক কৰিব লাগিব এই যি অফিচিয়েল ৱেবছাইট ৰেলৱে বিভাগৰ সেই অফিচিয়েল ৱেবছাইটটোত আপুনি ক্লিক কৰিব লাগিব দশম শ্ৰেণী উত্তীৰ্ণৰ বাবে ৰেলৱে ওলাইছে হাজাৰৰো অধিক চাকৰি ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে ৰেল বিভাগৰ চাকৰিৰ বাবে কিছুদিন পূৰ্বে এক অধিসূচনা জাৰি কৰিছিল আৰু অধিসূচনা জাৰি কৰাৰ পাছতে ৰেল বিভাগৰ চাকৰিৰ পদসমূহ পূৰণৰ বাবে সাজু হৈ উঠিছিল কেন্দ্ৰীয় চৰকাৰ কেন্দ্ৰীয় ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱে একোটা ঘোষণা কৰাৰ পাছতে বহুত যুৱক যুৱতীয়ে ইতিমধ্যে শিক্ষাগত অৰ্হতা থকা বহুত যুৱক যুৱতীয়ে ইতিমধ্যে আবেদন কৰিছে আৰু আপুনিও যদি দশম শ্ৰেণী বা দ্বাদশ শ্ৰেণী উত্তীৰ্ণ হৈ ঘৰতে যদি বহি আছে অৰ্থাৎ আপোনাৰ চাকৰি এটা যদি নাই তেনেহ'লে আপুনি ৰেল বিভাগৰ চাকৰিৰ বাবে আবেদন কৰিব পাৰে ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগত ইতিমধ্যে আমাৰ যথেষ্ট সংখ্যক যুৱক যুৱতীয়ে চাকৰি লাভ কৰিছে গতিকে এইবাৰ কেন্দ্ৰীয় চৰকাৰৰ অধীনতো আপুনি লাভ কৰক চাকৰি কেন্দ্ৰীয় চৰকাৰ ৰেল বিভাগৰ চাকৰিৰ ৰেল বিভাগত চাকৰি কৰিবলৈ আমাৰ নৱপ্ৰজন্মৰ বৰ্তমানৰ যুৱক যুৱতীসকল খুবেই আগ্ৰহী কিয়নো ৰেল বিভাগত চাকৰি কৰা সমান্তৰালভাৱে কি কি সুবিধা লাভ কৰে সেই সন্দৰ্ভত আমাৰ ল'ৰা ছোৱালীসকল জ্ঞাত গতিকে আপুনিও যদি কেন্দ্ৰীয় চৰকাৰৰ অধীনত ৰেল বিভাগৰ চাকৰি কৰিব বিচাৰিছে আপুনি সময় নষ্ট নকৰিব কিয়নো মাত্ৰ আৰু কেইটামান দিন আছে আজি ইতিমধ্যে জানুৱাৰী মাহৰ আধা গুচি গ'ল 17 তাৰিখ যিহেতু আজি গতিকে আজিৰ দিনটো যোৱাৰ পাছতে আপুনি আপোনাৰ হাতত মাত্ৰ কেইটামান দিনহে থাকিব গতিকে আপুনি 10 ফেব্ৰুৱাৰী আগত আপোনাৰ হাতত থকা সকলো নথি পত্ৰ লওক প্ৰথম কথা আপোনাৰ হাতত আধাৰ কাৰ্ড পেন কাৰ্ড ভোটাৰ কাৰ্ড এইবিলাকতো লাগিবই আৰু তাৰ লগে লগে লাগিব আপোনাৰ ইমেইল আইডি মোবাইল নম্বৰ আৰু এখন পাছপোৰ্ট চাইজ ফটো আৰু স্বাক্ষৰ আপোনাৰ যি ইমেইল আইডি আৰু মোবাইল নাম্বাৰ দুয়োটা কিন্তু লিংক অৰ্থাৎ আপোনাৰ যিটো মোবাইল নাম্বাৰ দিব সেই মোবাইল নাম্বাৰটো কিন্তু ইমেইল আইডিটো খোলা হ'ব লাগিব আৰু মোবাইল নাম্বাৰ যিটো দিব বা ইমেইল আইডি যিটো দিব সক্ৰিয় হ'ব লাগিব অৰ্থাৎ আপোনাৰ ইমেইল আইডিটোত যি নটিফিকেশ্যন আহিব আপোনাৰ ইমেইললৈ সেই ইমেইল যাতে আপুনি শ্ব' কৰিব পাৰে তাৰ বাবে সক্ৰিয় হ'ব লাগিব গতিকে আপুনি সময় নষ্ট নকৰিব বিশেষকৈ এছ চি এছ টি আৰু মহিলাসকল তেওঁলোকৰ বাবে বিশেষ সুবিধা দিয়া হৈছে কিয়নো তেওঁলোকৰ বাবে আবেদনৰ কোনো ধৰণৰ মাচুল ধাৰ্য কৰা নাই আৰু অন্যান্যসকলৰ বাবে মাচুল 100 টকাকৈ ধাৰ্য কৰা হৈছে আৰু আপোনাৰ যদি 24 বছৰ বয়স হৈছে তেনেহ'লে আপোনাৰ বাবে এয়া সুবৰ্ণ সুযোগ আবেদনকাৰীয়ে যি দিনটোত আবেদন কৰিব সেই দিনটোত তেখেতৰ বয়স 24 বছৰ হ'ব লাগিব গতিকে তেওঁ যদি 24 বছৰ হৈছে তেতিয়াহ'লে আপোনাৰ বাবে এক সুবৰ্ণ সুযোগ বুলি ক'ব লাগিব আপুনি সময় নেহেৰুৱাব কেন্দ্ৰীয় চৰকাৰৰ অধীনত চাকৰি কৰিবলৈ আপুনি প্ৰস্তুত হওক আপোনাৰ সকলো নথি পত্ৰসহ ৰেলৱেৰ অফিচিয়েল ৱেবছাইটত আপুনি দিয়ক আপুনি যদি দশম শ্ৰেণী উত্তীৰ্ণ তেতিয়াহ'লে আপুনি মেট্ৰিকৰ যি চাৰ্টিফিকেট আছে বৰ্ডৰ যিখন চাৰ্টিফিকেট থাকে সেই চাৰ্টিফিকেটখন লৈ আপুনি আবেদন কৰক লগত লৈ লওক আপোনাৰ আধাৰ কাৰ্ড পেন কাৰ্ড ভোটাৰ কাৰ্ড প্ৰথমতে আপুনি গুগললৈ গৈ ৰেলৱেৰ অফিচিয়েল ৱেবছাইটটো খোলক উত্তৰ পশ্চিম ৰেলৱেত যিটো চাকৰি ওলাইছে গতিকে উত্তৰ পশ্চিম ৰেলৱেৰ যিটো অফিচিয়েল ৱেবছাইট আপুনি গুগলত চাৰ্চ কৰক চাৰ্চ কৰাৰ লগে লগে দেখিবলৈ পাব rrcnr.org.in তাতে আপুনি গৈ ৱেবছাইটটো খোলাৰ লগে লগে আপুনি আবেদন প্ৰপত্ৰ পাব আৰু আবেদন যিখন প্ৰপত্ৰ থাকিব প্ৰপত্ৰখনত আপুনি অপশ্যনৰ প্ৰতি ক্লিক কৰক প্ৰথম কথা আপোনাৰ নাম শুদ্ধ হ'ব লাগিব সেই নামৰ
লগতে আপোনাৰ আধাৰ কাৰ্ড পেন কাৰ্ড ভোটার কাৰ্ডৰ নাম মিলিব লাগিব আৰু একে ধৰণে মিলিব লাগিব আপোনাৰ জি স্কুল সার্টিফিকেট অর্থাৎ দশম শ্রেণী উত্তীর্ণ হয় যদি তেও যদি দশম শ্রেণী উত্তীর্ণ কৰিব বিচাৰিছে আবেদন তেনেহলে দশম শ্রেণী উত্তীর্ণৰ কাগজ দিয়ক আৰু ঠিক একে লগে যদি আপুনি দ্বাদশ শ্রেণী উত্তীর্ণ হয় দ্বাদশ শ্রেণী উত্তীর্ণৰ বাবে আবেদন কৰিব বিচাৰিছে আপুনি দ্বাদশ শ্রেণী উত্তীর্ণয়ো আবেদন কৰিব পাৰিব সকলো নথিপত্র লৈ প্ৰতিটো অপচন আপুনি ক্লিক কৰি যাব মনত ৰাখিব আপোনাৰ যদি এটা অপচন যদি ক্লিক কৰিবলৈ অর্থাৎ সন্নিবিষ্ট কৰিবলৈ যদি থাকি যায় ফিল আপ কৰিবলৈ যদি থাকি যায় তেতিয়াহলে কিন্তু প্ৰপত্ৰখন সম্পূৰ্ণ নহব আপোনাৰ আবেদনৰ মাছ এনে যাব গতিকে আপুনি কেতো ভুল নকৰিব প্ৰপত্ৰখনৰ যিখন পত্ৰ ফৰ্ম থাকিব সেই ফৰ্মখনৰ আপুনি প্ৰতিটো অপচন ফিল আপ কৰক তাৰ পিছত আপোনাৰ নাম ঠিকনা সকলো যেতিয়া শুদ্ধ হ'ব আধাৰ কাৰ্ডৰ সৈতে যেতিয়া মিলি যাব ভোটার কাৰ্ডৰ সৈতে মিলি যাব তাৰ পিছত আপোনাৰ সেই একেটা নম্বৰে যেতিয়া আপোনাৰ স্কুল সার্টিফিকেটখন বা দ্বাদশ শ্ৰেণী উত্তীৰ্ণ সার্টিফিকেটখন যেতিয়া দিব মিলিব তাৰ পিছত আপোনাৰ বিচৰা হ'ব ইমেইল আইডি আপোনাৰ সেই ফৰ্মখনতে ইমেইল আইডিৰ কথা থাকিব আৰু ইমেইল আইডিটো আপুনি তাতে সন্নিবিষ্ট কৰিব ইমেইল আইডিটো যিটো সন্নিবিষ্ট কৰিব একেলগে আপুনি ফোন নম্বৰটো সন্নিবিষ্ট কৰিব লাগিব তাৰ পিছতে আপুনি আপোনাৰ আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ হৈ যাব আৰু যেতিয়া আপোনাৰ আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব আপোনাৰ এখন পাছপোৰ্ট সাইজ ফটো তাত ফটো মাৰি দিব আৰু সেই স্বাক্ষৰ আপুনি এটা স্বাক্ষৰ মাৰি স্বাক্ষৰটো আপুনি ফটো হোৱা তাত আপডেট দিব লাগিব আৰু যেতিয়া আপোনাৰ সম্পূৰ্ণ ফিল আপ হ'ব আপুনি তাতে সাবমিট কৰিব আৰু সাবমিট কৰাৰ লগে লগে আপোনাৰ আবেদন মাচুল বিচাৰিব যি বিভিন্ন ডিজিটেল মাধ্যম আছে ডিজিটেল মাধ্যমৰ জৰিয়তে আপুনি অনলাইনত সেই ১০০ টকা মাচুল পে কৰিব লাগিব ইয়াৰ বাবে কিন্তু আপুনি যদি মহিলা হয় বা এছ চি আৰু এছ টিৰ যদি হয় তেতিয়াহ'লে আপুনি কোনো ধৰণৰ মাচুল অবিহনে আপোনাৰ আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব মনত ৰাখিব আপুনি যেতিয়া আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ লগে লগে আপুনি যিখন ফৰ্ম ফিল আপ কৰিছে অৰ্থাৎ সাবমিট কৰিছে সেই ফৰ্মখন আপুনি লগে লগে ডাউনলোড কৰি ল'ব আৰু ডাউনলোড কৰিব এই কাৰণেই যেতিয়া আপোনাক সাক্ষাৎকাৰৰ বাবে মাতিব ৰেলৱে বিভাগে যেতিয়া সাক্ষাৎকাৰৰ বাবে মাতিব সেই ফৰ্মখনৰ ডাউনলোড কপিটো আপোনাৰ হাতত লাগিব গতিকে আপোনাৰ যি অৰিজিনেল নথিপত্ৰ অৰ্থাৎ যিখিনি নথিপত্ৰৰে আপুনি ফৰ্ম ফিল আপ কৰিছিলে সেই নথিপত্ৰ আৰু যিটো ডাউনলোড কপি একেলগে লৈ আপুনি সাক্ষাৎকাৰলৈ যাব পাৰিব গতিকে সাক্ষাৎকাৰত বহিবলৈ সাজু হওক কেন্দ্ৰীয় চৰকাৰৰ চাকৰি লাভ কৰিবলৈ সাজু হওক ইতিমধ্যে ৰাজ্যৰ লাখ লাখ নিবনুৱাই ৰাজ্য চৰকাৰৰ চাকৰি লাভ কৰি ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীক ধন্যবাদ প্ৰদান কৰিছে আৰু ঠিক তেনেধৰণে এতিয়া কেন্দ্ৰীয় চৰকাৰৰ চাকৰিও লাভ কৰিবলৈ সাজু হওক মুঠতে দেশৰ পৰা সম্পূৰ্ণৰূপে নিবনুৱা দূৰ কৰিবলৈ এতিয়া ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে সমানেই গুৰুত্ব প্ৰদান কৰিছে যাৰ বাবে এনেধৰণে হাজাৰো অধিক পদ মুকলি কৰিছে মনত ৰাখিব আপোনাৰ যদি বয়স ২৪ বছৰ হৈছে আৰু দশম শ্ৰেণী আৰু দ্বাদশ শ্ৰেণী উত্তীৰ্ণ হৈ আপুনি যদি এনেই বহি আছে তেনেহ'লে আপুনি সময় অপচয় নকৰিব কেন্দ্ৰীয় চৰকাৰৰ চাকৰি লাভ কৰিবলৈ যিহেতু সুবৰ্ণ সুযোগ আপোনাৰ বাবে উত্তৰ পশ্চিম ৰেলৱেত চাকৰি ওলাইছে গতিকে